कोकराझार जी लोकसभा आम समि लोकसभा समि अंतर्गत आदि बक्सा चिरांग तमुलपुर और कोकराझार जिला और भवानीपुर केन्द्र को आज विशाल गणसमवेश तथा एक मास जोगदारिंग प्रोग्राम हो गल और यह सभा उपस्थित थकिल आमार माननीय राज्य सभापति बीजेपी भारतीय जनता पार्टी भवेश कलिता डांगरिया और आम অসম চৰকাৰৰ मंत्री संजय किषण डांगरिया विभिन्न समष्टिर विधायक इम एम सी एल ए प्रत्येक जिलार सम्मानीय सभापति और विभिन्न ठाईर पर बूथ लेवल पर अहा बीजेपी अनुरागी और बूथ बाहन कर्मी आज गेदारिंगे प्रकाश कर दिले जे भारतीय जनता पार्टी किमान शक्तिशाली आपनलोके जाने जे लोकसभा इलेक्शन निर्वाचन समागत जार कारण भारतवर्षर प्रत्येक राज्य এই লোকসভা ভিত্তিত এনেকুৱা জনসম্পৰ্ক অভিযান আৰম্ভ হৈছে আৰু সর্বশেষত এনেকুৱা মাছ গেদাৰিঙৰ মাধ্যমত মানে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা সকলে গোট খাই অহা দিনত কাম কৰিবৰ কাৰণে যি উৎসাহ আৰু প্ৰেৰণা পাব সেই কাৰণে আজি এই বিকাল গণসমূহে মই সকলোক আহ্বান কৰিব বিচাৰিছোঁ যে ভাৰতীয় জনতা পাৰ্টি জানে মোদী চৰকাৰ গোটেই সমগ্ৰ ভাৰতবৰ্ষত কাম কৰি আছে আৰু আমাৰ এই ভাৰতবৰ্ষৰ নাম গোটেই বিশ্বত জয় কৰি আছে কেইদিনমান আগত আমি দেখা পাইছোঁ যে ইউএছএত আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া গৈ যি ভাৰতৰ সুনাম অৰ্জন কৰিছে সেইকাৰণে প্ৰত্যেক ভাৰতীয় নাগৰিক আকৌ মোদীক বিচাৰিছে প্ৰধানমন্ত্ৰী হিচাপে আৰু আমি সকলো কাৰ্যকৰ্তাসকল বিচাৰিছোঁ যে মোদী ডাঙৰ নেতৃত্ব আমি যুগ যুগান্তৰ আমি পাই থাকোঁ আৰু মোদী ডাঙৰীয়া নেতৃত্বত যি অসমৰ পৰিৱৰ্তন বিটিচিৰ পৰিৱৰ্তন গোটেই দেশত পৰিৱৰ্তন এইটো আপোনাৰ মুখতে ক'বলগীয়া নহয় মানুহে নিজে চকুৰে দেখা পাইছে আত্মপ্ৰকাশ পাইছে সেইকাৰণে আপোনালোকৰ এই মিডিয়া চেনেলৰ জৰিয়তে মই সকলোক আহ্বান কৰিছোঁ এজন ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা আৰু বিটিআৰ চৰকাৰৰ এজন কাৰ্যবাহী সদস্য হিচাপে যে সকলে আগবাঢ়ি আহিব লাগে ভাৰতীয় জনতা পাৰ্টিক শক্তিশালী কৰিব লাগে আৰু অহা বিটিচি ইলেকশ্যন আৰু ছাব্বিছত আমাৰ অসম নিৰ্বাচন আৰু লোকসভা সমষ্টিত আমি যাতে বিজেপিয়ে চৰকাৰ বনাই আমি নতুন নেতৃত্ব দিব পাৰোঁ আৰু আমি যাতে আৰু মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ হাত শক্তিশালী কৰি পেলাই আমি কেন্দ্ৰত এদিন আমি যাতে মাননীয় মুখ্যমন্ত্ৰী আজি মোদী ডাঙৰীয়া যেনেকুৱা গোটেই ভাৰতবৰ্ষত ৰিপ্ৰেজেণ্ট কৰি আছে অহা দিনত আমি বিচাৰোঁ এজন দক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আপোনালোকে জানে যে নেশ্যনেল কেম্পেইনাৰ হিচাপে মোৰ দৃঢ় বিশ্বাস যে অহা দহ বছৰ হওক বা পোন্ধৰ বছৰ পিছতে হ'লেও আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নিচিনা এজন দক্ষ লিডাৰ ভাৰতবৰ্ষক নেতৃত্ব দিয়ক সেইকাৰণে আমি সকলোৱে শক্তিশালী হৈ পেলাই আমি এটা দিন যাতে আমি প্ৰধানমন্ত্ৰী হিচাপেও আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক দেখিবলৈ পাওঁ সেইকাৰণে দিন ৰাতি আমি সকলোৱে কাম কৰিব লাগে আৰু আমি সৌভাগ্যৱান হ'ম যে অসমৰ পৰা এনেকুৱা এজন লিডাৰ আমি ভাৰতবৰ্ষক দেখিব পাম যি নহওক সৰ্বশেষত সকলোকে মই ধন্যবাদ জনাইছোঁ আজিৰ এই সভাত অংশগ্রহণ করবর কারণে আর যে রিসেপশন কমিটি এই ভালকে আয়োজন করবর কারণে আমার মহিলা মোর্চার ডিস্ট্রিক্ট সভাপতি আর আমার রাজ্যিক মহিলা মোর্চার আমার সম্পাদিকা কবিতা বসুমাতা ডেঙ্গি সকলে মহিলা মোর্চা যুব মোর্চা এসসি মোর্চা যিমান মোর্চা আছে সকলে আর মন্ডল লেভেলর মন্ডল সভাপতি সভাপতি সকল সকলকে যেনেকুয়া কাম করে পেলাই এই সভাখন সাকসেসফুল করেছে এই কারণে মই ইএম হিসাবে সকলকে ধন্যবাদ জ্ঞাপন করছি আপোনালোকে জানে যে সমষ্টি নির্ধারণ এটা কোনো সরকারে করা নাই এটা চিফ ইলেকশন কমিশনারে করেছে আর চিফ ইলেকশন কমিশনারে যে করেছে এইটা কোনো আপনার মানে কোনো ভিত্তি নকরে এটা আপনার ক্রাইটেরিয়া আর যে নর্মস থাকে সেইমতে ডেলিমিটেশন প্রক্রিয়াটো হয় আর এই ডেলিমিটেশন প্রক্রিয়া যেটু আমি পাইছোঁ সমষ্টিবিলাক কি ঠিকই আছে ইমান হেৰি হোৱা নাই যদি প্ৰেক্টিকেল আমি ক'ব বিচাৰোঁ জাস্ট খালি নামবিলাক সলনিয়ে হৈছে ইমান কিন্তু কাটছাট হোৱা নাই কিন্তু অপজিশনে বিতর্কটো এনেকুৱা লগাই দিছে যে বহুত কাটছাট হৈ পেলাই কিঞ্চি টেইলাৰৰ নিচিনা কিঞ্চি কটা হৈছে কিবা হৈছে এনেকুৱা নহয় বহুকেইটা সমষ্টি জাস্ট খালি নামটো সলনি হৈ গৈছে আৰু বাদ বাকী চেম একেই আছে আজি যদি আমি বিজনী সমষ্টি চাবলৈ যাওঁ আজি যদি আমি বিলাসীপাৰা সমষ্টিটো চাবলৈ যাওঁ আপোনালোকে কেৱল নাম আজি ধৰক যেনেকুৱা আপোনাৰ বাঘুংৰি সমষ্টি ওলাইছে এই বাঘুংৰি সমষ্টি কি একেই আছে খালি নামবিলাক সলনি হৈছে এশ ছাব্বিছটা ছিট এশ ছাব্বিছটাই আছে সমষ্টি বাঢ়াও নাই কমাও নাই আৰু কিছুমান যিটো আছে ধৰক ক'তবা তিন লাখ ভোটাৰ আছে ক'তবা ডেৰ লাখ আছে সেইটো মিলাব লাগিব তো মিলাই পেলাই সেইটো বেলেঞ্চত অনাৰ কাৰণে এই ডেলিমিটেশ্যন প্ৰক্ৰিয়া তেওঁ এটা সময়ত ফৰ্মাৰ চিফ তেওঁ চিফ হিচাপে এটা দলৰ প্ৰধান হিচাপে তেওঁ এইটো দাবী কৰিবই কাৰণ তেওঁৰ নেতৃত্বৰ সময়ত ওদালগুৰি সমষ্টি হিচাপে নামাকৰণ আছিলে আৰু কোকৰাঝাৰ আছিলে এতিয়া এই নামটো সলনি হৈ পেলাই দৰং হৈ গ'ল সেইকাৰণে তেওঁ অলপ অভিযোগ কৰিছে কিন্তু আমি যদি ভোটিং পেটাৰ্ণটো দেখিবলৈ যাওঁ আপোনালোকে চাব যে লোকসভা ভিতৰত এম এল এ সমষ্টি কেইখন আছিলে আগতে এই মংগলদৈ সমষ্টিৰ অন্তৰ্গত সাতটা বিধায়ক মানে সাতটা এম এল এ আছিলে এতিয়া কি হ'ব সাতটাৰ জেগাত ছটা হ'ব পাৰে কিন্তু বেছি হোৱা নাই কিন্তু দৰংটো কিয় দিছে কাৰণ দৰং হ'ল ডিষ্ট্ৰিক্ট আৰু মংগলদৈ কোনো ডিষ্ট্ৰিক্ট হিচাপে পৰিচয় আজি যেনেকুৱা চাওক কলিয়াবৰ সমষ্টিটো কাজিৰঙা সমষ্টি হিচাপে
নামাকরণ হয়েছে। কিন্তু ভোটিং প্যাটার্ন আপনার সমষ্টির যে নোমেনক্লেচার সব কিন্তু সব ঠিকই আছে, সেইকারণে হওয়া নাই। মোস্ট অফ দ্য সিট হ্যাজ বিন চেঞ্জড জাস্ট অনলি নেম অ্যান্ড ভোটিং এটি। এতিয়া ধরক মই আগতে এই কোকরাঝার 30 নম্বর লোকসভা সমষ্টি মানে বিধানসভা সমষ্টিত আছো, মই এতিয়াও আছো, আৰু যোনে গোসাইগড়ত আছিল গোসাইগড়তে আছে। কি হয়েছে, খালি বাউখুঙুরি আর পর্বত জোড়ায় উলাইছে। কি কি উলাইছে, কারণ কি হল, আমার পার্সিয়াল আসলে আমার কিছু সমষ্টি আমার বিটিসির জোড়া আসে ইনভলভ আসে, কিন্তু আউট অফ ডিস্ট্রিক্ট আসে। সেই কারণে কি হয়েছে, আউট অফ বিটিআর যা আমার সমষ্টি আসে পার্সিয়াল হিসাবে আসে, সেইবিল আমি বিটিসিত সুমাই দিল। সেইটি খালি ডিফারেন্স আর একটু।